নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ সাইণ্টিফিক টেম্পাৰামেণ্ট সাইটলৈ বহুত ভাল লাগিছে আমাৰটো মাছৰুমৰ ভিডিঅ' আপোনালোকে চাই মেলি 1 লাখৰ ওপৰ পোৱাই দিলে লগতে আমাৰ নৱদীপ শইকীয়াই আমাৰ কেৰিয়াৰৰ সুন্দৰকৈ 9, 10 এইবিলাকৰ মেথছ সায়েন্সৰ পৰা সুন্দৰকৈ কৰি আছে বহুতে লাভৱান হৈছে বুলি আমি ভাল পাইছোঁ আমাৰ উদ্দেশ্যই সেইটো লগতে অঞ্চুমানে কিছুমান ধৰণৰ আমাৰ বেমাৰৰ পৰা ধৰি বিভিন্ন মানে সাইটটোত মানে যদি সাইটটোত মানে গোটেইখিনি কৈ আছে নতুন ডেভেলপমেণ্ট নতুন সমস্যা কিছুমানে কৈ আছে আৰু আমি এইটো লাগিয়ে আছোঁ আৰু ভূত ধৰাত ভূতৰ ব্যাখ্যা দিয়াত বৈজ্ঞানিক বিশ্লেষণ কিছুমান কৰাত লগতে কিছুমান একাডেমিক হেৰি কৰি আছোঁ আৰু সকলোৱে আদৰি লোৱাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ পোনপ্ৰথমে আমাৰ সাইণ্টিফিক টেম্পাৰামেণ্ট সাইটৰ সকলো অনুৰাগীকে শুভাকাংক্ষীকে আচ্ছা এতিয়া আমি আজি মাজতে এটা ভিডিঅ' দিছিলোঁ আপোনালোকৰ এটা প্ৰশ্নৰ কাৰণে দিছিলোঁ ছাত্ৰ ছাত্ৰী আৰু শিক্ষককো দিছিলোঁ যে এখন পাল্লা আছিলে পাল্লাখনৰ দুইফালে একে 200 ml দুটা বিকাৰ আছে 250 ml দুটা বিকাৰ আছে এপোৱাৰ তাত 200 ml দুটা কণ্টেণ্ট আছিলে মানে বস্তু আছিলে এটাত পানী আছিলে আৰু এটাত আছিলে আমাৰ চূণ পানী আছিলে লাইম ৱাটাৰ আছিলে আৰু এটা আছে ৱাটাৰ আচ্ছা এতিয়া মই কৈছিলোঁ যে এইটো থৈ দিলে সেই পাল্লাখন একে হৈ থাকিব কাৰণ একে পৰিমাণৰ 200 ml আছিলে একে হৈ থাকিব যে ওজন বাঢ়িলে কোনফালে বাঢ়িব বা কমিলে কোনফালে কমিব এই প্ৰশ্ন দিয়া হৈছিলে বহু শিক্ষকসকলে আমাক দিছে এনসাৰ বহুতৰ শুদ্ধ হৈছে কিয় ভুল হৈছে গতিকে সেইখিনি আমি ব্যাখ্যা কৰিব নাযাওঁ আজি উত্তৰটো দিবলৈ ওলাইছোঁ আমি চালোঁ আৰু সকলোকে ধন্যবাদ জনাই তেওঁলোকে সেই প্ৰশ্নটো চাই পেলাই আমাক উত্তৰ বা কমেণ্টছ দিয়াৰ কাৰণে এতিয়া চাওক এইটো এটা সুন্দৰ ক্লাছ 10মান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী বা 9মান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেই এইটো প্ৰশ্ন আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন যদি বিজ্ঞানৰ শিক্ষকসকলে যদি ছাত্ৰ ছাত্ৰীক চিন্তা কৰিবৰ কাৰণে দিয়ে তে ছাত্ৰ ছাত্ৰীসকলে এই যে অকল মুখস্থ বিদ্যা কৰি পেলাই পঢ়াৰ সলনি তেওঁলোকৰ সেই কনসেপ্টটো ক্লিয়াৰ হ'ব তেতিয়া মেট্ৰিকৰ প্ৰশ্ন যদি x ইজ এ এলিমেন্ট বুলি যে আহে হোৱাট ইজ x বুলি যে আহি যায় তে সেই x টো কি আইডেন্টিফাই কৰিবৰ কাৰণে নিজৰ এই কনসেপ্টটো ক্লিয়াৰ হয় যেটো বেসিক সায়েন্স বুলি কোৱা হয় তে আকাশ বিজ্ঞান কেন্দ্ৰত পৰিবেশ আমাৰ আকাশ বিজ্ঞানৰ পৰিবেশ শিক্ষা কেন্দ্ৰত আমি ছাত্ৰ ছাত্ৰীসকলক সেই কামটোই কৰাই আছো প্ৰথমতে কৰিব তাৰ পিছত শিকিব গতিকে আমাৰ আকৌ স্কুলবিলাকত হয় প্ৰথমতে কি হ'ল আপুনি শিকে তাৰ পিছত কৰাত থাকি যায় প্ৰথম থিওৰি হয় প্ৰেক্টিকেল কেতিয়াও নহয় এটা সব চূণ পানী একে পৰিমাণৰ পানী হয়নে H2O আৰু আছে ক্যালসিয়াম হাইড্ৰক্সাইড CaOH2 আচ্ছা যেতিয়া সময় বাগৰি যাব পানীটো পানীয়ে হৈ থাকিব আমি জানো কাৰণ কুঁৱাৰ পানী নদীৰ পানী সকলো একে আছে আচ্ছা এই যে ক্যালসিয়াম হাইড্ৰক্সাইডে বায়ুমণ্ডলত কি আমাৰ গেছ কি আছে আমি সকলো জানিবলৈ ক'বলৈ নাযাওঁ বায়ুমণ্ডলত থকা কাৰ্বন ডাই অক্সাইড গেছ ক্যালসিয়াম হাইড্ৰক্সাইডে শোষণ কৰিব বিক্ৰিয়া ঘটি যেটো যেনেকৈ পাৰে আপোনালোকে ব্যাখ্যা কৰিব ক্যালসিয়াম হাইড্ৰক্সাইডে কাৰ্বন ডাই অক্সাইডত বিক্ৰিয়া কৰি পেলাই ক্যালসিয়াম কাৰ্বনেট উৎপন্ন কৰিব যেটো চূণশিল বুলি কোৱা হয় আৰু সেইটো আমাৰ 10মান শ্ৰেণীৰ পাঠ্যপুথিত আছে আৰু সেইটো 2020 চনৰ মেট্ৰিক পৰীক্ষাৰ প্ৰশ্ন আহিছে যে এটা আমাৰ কিছিলে এটা মৌল যেটো মৌল আমি খোৱা কামতো ব্যৱহাৰ কৰা হয় ৰং দিয়া কামতো ব্যৱহাৰ কৰে সেইটোৱে কাৰ্বন ডাই অক্সাইডত বিক্ৰিয়া কৰি পেলাই চূণশিল উৎপন্ন কৰে এতে মৌলটো কি বহু লছালে পৰা নাই তে এই যে ক্যালসিয়াম হাইড্ৰক্সাইডে বা বায়ুমণ্ডলত থকা কাৰ্বন ডাই অক্সাইডৰ লগত বিক্ৰিয়া কৰি পেলাই ক্যালসিয়াম কাৰ্বনেট কৰিলে তে ওজন বাঢ়িব না কমিব নিশ্চয় বাঢ়িব কাৰণ বেলেগ এটা তেওঁ বায়ুমণ্ডলৰ পৰা লৈ পেলাই তেওঁ কি কৰিলে আপোনাৰ টান হৈ গ'ল চূণশিল হৈ গ'ল ক্যালসিয়াম কাৰ্বনেট হৈ গ'ল চূণশিলৰ সংকেত আহে আচ্ছা এতিয়া এই সাধাৰণ উদাহৰণটো কি যে ভুৰুকাত যেতিয়া চূণ থাকে প্ৰথমতে আমাৰ যেতিয়া ক্যালসিয়াম অক্সাইডটো আনি পেলাই আমি কেও পানো ক্যালসিয়াম অক্সাইড প্ৰথমতে ক্যালসিয়াম অক্সাইডটো বজাৰৰ পৰা কিনি আনো এটো পুৰা চূণ বুলি কোৱা হয় পুৰা চূণটো ক্যালসিয়াম অক্সাইডটো আমি বজাৰৰ পৰা কিনি আনি ঘৰত ভুৰুকাত দি পেলাই পানী দিওঁ H2O দিওঁ H2O এ ক্যালসিয়াম অক্সাইডৰ লগত বিক্ৰিয়া কৰি ক্যালসিয়াম হাইড্ৰক্সাইড উৎপন্ন কৰে আৰু যদি বুৰবুৰণি আহে হেতু গৰম হৈ পেলাই ভাপটো জলীয় বাষ্পটো হেৰি কৰে অলপ কেইদিনমান থৈ দিয়া পানী চেনি নিদিয়াকৈ যদি থৈ দিওঁ তে সেই পানীখিনি উৰি গ'লে যিখিনি থাকে সেইখিনি মানে চুক আমি খাব পাৰো জানো খাব নোৱাৰো তাৰমানে কেল সেই ক্যালসিয়াম হাইড্ৰক্সাইডে বায়ুমণ্ডলৰ কাৰ্বন ডাই অক্সাইডৰ লগত বিক্ৰিয়া কৰি ক্যালসিয়াম কাৰ্বনেট কৰিলে সেইখিনি আমি খাব নোৱাৰো কেতিয়াবা ককা আইতাহঁতে বা কোৱা শুনিছে না চাগে যে হেৰি কৰক আপোনালোকে ভুৰুকাত আপোনালোকে কাম এটা কৰক গৰম পানী ঢালি দিয়ক ভুৰুকাত যদি গৰম পানী যদি ঢালি দিয়ে তেতিয়া আপোনালোকে কি হ'ব কি কয় আমাৰ কিছিলে আকৌ পুনৰ চূণখিনি খাব পৰা হয় তাৰমানে আকৌ গৰম কৰিবলৈ দিছে আমি যেনেকৈ খনিৰ পৰা যেনেকৈ চূণখিনি আমি আনি চূণশিলখিনি আনি পেলাই গৰম কৰোঁ
গৰম কৰি আমি কেলছিয়াম অক্সাইড পাওঁ সেই কেলছিয়াম অক্সাইডে পানীৰ লগত বিক্ৰিয়া কৰি কেলছিয়াম হাইড্ৰক্সাইড হয় কেলছিয়াম হাইড্ৰক্সাইডখিনি বায়ুমণ্ডলৰ কাৰ্বন ডাই অক্সাইডৰ লগত বিক্ৰিয়া কৰি কেলছিয়াম কাৰ্বনেট হয় সেইখিনি যদি আকৌ গৰম কৰা যায় তেতিয়া আমি মানে সম্পূৰ্ণ শুদ্ধ মানে আমি খোৱা কি অকণমান কোমল হয় কিবা হৈ পৰে যি নহওক বাৰু এতিয়া সেই যে পাত্ৰত থকা পানীখিনি কাৰ্বন ডাই অক্সাইড বিক্ৰিয়া কৰি কেলছিয়াম কাৰ্বনেট কৰিব ওজনটো আপুনি বাঢ়ি যাব সেই কথাটোৱে হয় আমাৰ যেতিয়া বেৰত যেতিয়া চূণ লেপো আজিকালিতো বেৰত চূণ কোনো নেলেপে আগৰ পুৰণা ঘৰত চূণ লেপিলেও কি হয় সি লাষ্টত গৈ শুকাই গৈ পেলাই ভৰভৰকৈ চব সৰি পৰি যায় তাৰমানে এনেকুৱা এটা আমাৰ আগতে এটা পৰিৱেশ যেতিয়া প্ৰদূষণ হৈ আছিলে কাৰ্বন ডাই অক্সাইড গেছ যেতিয়া বেছি নিৰ্গত হৈ আছিলে এটা আমি মানে এটা কৌতুক হিচাপে আমাৰ এটা কাৰ্টুন এটা বনোৱা হৈছিলে যে সকলো ডাঙৰ ডাঙৰ মানে চূণৰ পুখুৰী চূণ মিহলি পুখুৰী দি দিলে বায়ুমণ্ডলত থকা যিমান মানে বেছি কাৰ্বন ডাই অক্সাইড আছে সেই চূণবিলাকে টানি আনিব পৰিৱেশটো প্ৰদূষণমুক্ত হ'ব এটা মানে জোক এটা সিমান কিন্তু সম্ভৱ নহয় ইমান ডাঙৰ ডাঙৰ চূণ পানী থকা পুখুৰী কৰিব কিন্তু এইটো এটা সঁচা কথা চূণ পানীয়ে বায়ুমণ্ডলৰ কাৰ্বন ডাই অক্সাইডটো এবজৰ্ব কৰি কেলছিয়াম কাৰ্বনেট উৎপন্ন কৰে গতিকে পাল্লাখন কেলছিয়াম চূণ পানী থকা ফালে দবি যাব আৰু এই চূণ পানীখিনি কি হৈ যাবগৈ শুকান হৈ পেলাই কেলছিয়াম কাৰ্বনেট উৎপন্ন কৰিব গতিকে সৰু সৰু কথা এটা এইটো কোনো পাঠ্যপুথিত থকা বস্তু নহয় আমাৰ শিক্ষকসকলে এইবিলাক নিজে কৰি ল'ব পাৰে আমাৰ আকাশ বিজ্ঞান পৰিৱেশ শিক্ষা কেন্দ্ৰ ক্ষীৰোদ বৰুৱা ছাৰহঁতৰ নেতৃত্বত আমি তেনেকৈয়ে ল'ৰা ছোৱালীক পঢ়াই আছোঁ আপোনালোকেও চেষ্টা কৰক আৰু তোমালোকেও চেষ্টা কৰা তেনেদৰে পঢ়িবৰ কাৰণে শিকিবৰ কাৰণে তেতিয়া কেতিয়াও ভাতৌ মুখস্থ কৰিবলগীয়া নহয় এনচাৰটো দিয়া হ'ল আজিলৈ ৰাখিছোঁ ধন্যবাদ